নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছামৰ টি টুৱেণ্টি বিশ্বকাপ ডেইলি। আৰু শেহতীয়াভাৱে 27 অক্টোবৰ টি টুৱেণ্টি বিশ্বকাপত দুখন মেটচ অনুষ্ঠিত হৈ যায়। প্ৰথমখন মেটচ হয় ইংলেণ্ড আৰু বাংলাদেশৰ মাজত, য'ত বাংলাদেশৰ অধিনায়ক মহম্মদুল্লাহে টছত জিকি প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। আৰু সেইটো সিদ্ধান্ত এটা ভুল সিদ্ধান্ত হিচাপে বিবেচিত হয়, কাৰণ তেওঁলোকৰ অতি সোনকালে উইকেট কিছুমান যাবলৈ ধৰে। বাংলাদেশৰ স্ক'ৰ কাৰ্ডখন যদি চাই, লিটন দাসে 9, নঈম শ্বেইখে 5, শকিবুল হাসানে 4, ৰহিমে 29, মহম্মদুল্লাহে 19, আফিফ হুছেইনে 5, নুৰুল হাসানে 16, মেহেদী হাসানে 11, নাসুম আহমেদে 19, মুস্তাফিজুর রহমানে 0। আৰু এনেদৰে তেওঁলোকে নিৰ্ধাৰিত 20 অভাৰত 125 ৰাণৰ টাৰ্গেট দিবলৈ সক্ষম হয় ইংলেণ্ড টীমক, যিটো ইমান ডাঙৰ টাৰ্গেট নাছিল। ইংলেণ্ডৰ বলাৰসকলে অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰে। তেওঁলোকৰ মঈন আলীয়ে 18 ৰাণ দি 2টা উইকেট, ৱকছে 12 ৰাণ দি 1টা, ৰাছিদৰ 35 ৰাণ দি উইকেট নাই, জৰ্ডানে 15 ৰাণ দি উইকেট নাই, মিলছে 27 ৰাণ দি 3টা উইকেট আৰু লিভিংষ্টনে 15 ৰাণ দি 2টা উইকেট দখল কৰে। ইংলেণ্ডে এই টাৰ্গেটটো মাত্ৰ 14.1 অভাৰতে অতিক্ৰম কৰিবলৈ সক্ষম হয়। তেওঁলোকৰ অপেনাৰ জেছন ৰয়ে 38টা বলত 61 ৰাণৰ এটা অত্যন্ত সুন্দৰ ইনিং খেলে। বাটলাৰে 18টা বলত 18, মালানে 25টা বলত 28 আৰু বেয়াষ্টয়ে 4টা বলত 8 ৰাণ কৰিবলৈ সক্ষম হয়। এনেদৰে তেওঁলোকে এখন অতি সহজ জয় লাভ কৰে। বাংলাদেশৰ বলাৰসকলে ইমান বিশেষ একো কৰিব নোৱাৰিলে। শাকিবুল হাসানৰ উইকেট নাই, মুস্তাফিজুৰৰ উইকেট নাই, শ্বৰিফুলে 1টা, নাসুমে 1টা, মেহেদী হাসানৰ উইকেট নাই। দ্বিতীয়খন খেল অনুষ্ঠিত হয় নামিবিয়া আৰু স্কটলেণ্ডৰ মাজত, য'ত নামিবিয়াই টছত জিকি প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে, যিটো সঠিক সিদ্ধান্ত আছিল, কাৰণ তেওঁলোকৰ বলাৰে প্ৰথম অভাৰৰ পৰাই উইকেট ল'বলৈ আৰম্ভ কৰিছিল। তেওঁলোকে প্ৰথম অভাৰতে 3টা উইকেট দখল কৰিবলৈ সক্ষম হৈছিল। ট্ৰুপেলমেন বোলা বলাৰজনে তেওঁলোকৰ প্ৰথম অভাৰতে 3টা উইকেট দখল কৰিছিল। প্ৰথম বেটিং কৰি স্কটলেণ্ডে কেৱল মাত্ৰ 110 ৰাণৰ টাৰ্গেট দিবলৈ সক্ষম হয়। মানছিয়ে 0, ক্ৰছে 19, মেকলিয়ডে 0, বেৰিংটনে 0, ৱালেছে 4, লিছকে 44, গ্ৰিপছে 25, ৱাটে 3 আৰু ডাভে 5 ৰাণ কৰিবলৈ সক্ষম হৈছিল। আৰু এনেদৰে কেৱল মাত্ৰ 109 ৰাণ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকৰ টীমটোৱে। নামিবিয়াৰ ট্ৰুপেলমেনে 3টা, ফ্ৰাইলিংকে 2টা, স্মিথে 1টা আৰু উইজাই 1টা উইকেট দখল কৰিবলৈ সক্ষম হৈছিল। নামিবিয়াই 19.1 অভাৰত এই টাৰ্গেটটো অতিক্ৰম কৰিবলৈ সক্ষম হয়। তেওঁলোকৰ উইলিয়ামছে 23, লিংগেনে 18, গ্ৰীণে 9, ইৰাছমাছে 4, উইজায়ে 16, স্মিথে 32, ফ্ৰাইলিংকে 2, ইয়াফেন্সে 0 আৰু এনেদৰে তেওঁলোকে এইখন খেল জয়লাভ কৰিবলৈ সক্ষম হয়। তেওঁলোকৰ বিশ্বকাপৰ ছুপাৰ 12ৰ প্ৰথমখন জয়। আৰু 27 অক্টোবৰৰ এই দুখন খেলৰ পাছত পইণ্টছ টেবুলৰ স্থিতি এনেকুৱা। গ্ৰুপ ওৱানত ইংলেণ্ড 1 নম্বৰত আছে, 2খন খেলি 2খন জিকি, শ্ৰীলংকা 1খন খেলি 1খন জিকি, 2 নম্বৰত আছে, 3 নম্বৰত অষ্ট্ৰেলিয়া 1খন খেলি 1খন জিকি, ছাউথ আফ্ৰিকা 2খন খেলি 1খন জিকি 1 হাৰি আছে, 4 নম্বৰত, 5 নম্বৰত আছে বাংলাদেশ, 1খনো জিকা নাই, 2খন খেলি 2খন হাৰিলে, ৱেষ্ট ইণ্ডিজ 2খন খেলি 2খন হাৰি, লাষ্টত আছে। গ্ৰুপ টুৰ কথা ক'বলৈ গ'লে পাকিস্তান 2খন খেলি 2খন জিকি প্ৰথমত আছে, 2ণ্ডত আছে আফগানিস্তান 1খন খেলি 1খন জিকি, নামিবিয়া 1খন খেলি 1খন জিকি, 3 নম্বৰত আছে, 4 নম্বৰত আছে 1খন খেলি 1হাৰি, নিউজিলেণ্ড 5 নম্বৰত আছে 1খন খেলি 1হাৰি, ইণ্ডিয়া আৰু একেবাৰে শেষত স্কটলেণ্ড 2খন খেলি 2খন হাৰি, আৰু ইণ্ডিয়াই জিকিব লাগিব, বহুত লাষ্টত আছে, নিউজিলেণ্ডৰ লগত বাধ্যতামূলকভাৱে জিকিব লাগিব, তেতিয়াহে যদি ফলাফল ভাল হয়গৈ আগলৈ। আৰু আজিৰ খেলৰ কথা ক'বলৈ গ'লে, আজি এখনে খেল আছে 7:30 বজাত সন্ধিয়া, অষ্ট্ৰেলিয়া আৰু শ্ৰীলংকাৰ মাজত। দুয়োটা টীমে নিজৰ প্ৰথম মেটচকেইখন জিকিছে আৰু এইখন মেটচো জিকি তেওঁলোকে ছেমিফাইনেলৰ দিশত যাব বিচাৰিব। ছ' শ্ৰীলংকাই প্ৰথমখন খেলত ভাল ফৰ্ম দেখুৱাইছিলে আৰু তেওঁলোকৰ যদি স্পিন এটেক চলি যায় তেতিয়া অষ্ট্ৰেলিয়াৰ বিপদ হ'ব পাৰে। আৰু তেওঁলোকৰ যিকেইজন যুৱ বেটছমেন আছে, সেইদিনা যেনেদৰে পিটিলে বাংলাদেশৰ লগত, তেনেদৰে যদি আকৌ পিটিবলৈ হয় তেতিয়া অষ্ট্ৰেলিয়াৰ বিপদ হ'ব পাৰে। আৰু যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে, এটা এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন খেতেং খেতেংকৈ আপোনালোকৰ মোবাইললৈ গৈ থাকিব যেতিয়া ভিডিঅ' আপলোড দিওঁ। তেতিয়ালৈকে ধন্যবাদ, আকৌ মই এনেকুৱা ভিডিঅ'লৈ আহি থাকিম।